ছাত্ৰ ছাত্ৰীসকল তোমালোক সকলোকে স্বাগতম জনাইছোঁ আজি মই নৱম শ্ৰেণীৰ সমাজ বিজ্ঞান বিষয়ৰ ইতিহাস খণ্ডৰ প্ৰথম অধ্যায় অৰ্থাৎ ভাৰতবৰ্ষলৈ ইউৰোপীয়সকলৰ আগমন নামৰ পাঠটোৰ দৰকাৰী প্ৰশ্নোত্তৰসমূহৰ প্ৰথম খণ্ডটো আগবঢ়াব বিচাৰিছোঁ আশা কৰিছোঁ তোমালোকে ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে মনোযোগেৰে চাবাহঁত আৰু যদি তোমালোকে প্ৰশ্নোত্তৰসমূহ বহীত লিখা নাই তেনেহ'লে তোমালোকে লিখি ল'বা কাৰণ আমাৰ লিখি লৈ পঢ়িলেহে কথাখিনি বেছিকৈ মনত থাকে আৰু লগতে তোমালোকৰ প্ৰতি এটা বিশেষ আহ্বান যাতে তোমালোকে দেশৰ এই পৰিস্থিতিৰ সময়টো যাতে তোমালোকে নিজৰ অধ্যয়ন কাৰ্যটো সদায়ে চলাই নি থাকা কাৰণ প্ৰতিটো বিষয়ে তোমালোকে নিখুঁতভাৱে অধ্যয়ন কৰা তাকেই কামনা কৰি আজিৰ খণ্ডটোৰ দিশে আগবাঢ়িছোঁ এতিয়া প্ৰথম প্ৰশ্নটো হৈছে কনষ্টান্তিম পলৰ পতন কেতিয়া হৈছিলে এতিয়া উত্তৰটো হৈছে চৈধ্যশ তেপন্ন খ্ৰীষ্টাব্দত এতিয়া চৈধ্যশ তেপন্ন খ্ৰীষ্টাব্দত কি হৈছিলে কনষ্টান্তিপল মানে টুকিসকলৰ হস্তগত হৈছিলে টুকীসকলৰ হস্তগত হোৱাৰ ফলত মানে কি হৈছিলে বিশেষকৈ পাশ্চাত্য দেশসমূহৰ যিটো সাগৰীয় পথ সেই সাগৰীয় পথটো বন্ধ হৈ গৈছিলে আৰু যাৰ ফলত সেই দেশবিলাক ভাৰতবৰ্ষলৈ অহাৰ ক্ষেত্ৰত মানে এটা পথ বন্ধ হৈ গৈছিলে আৰু এই পথটো বন্ধ হোৱাৰ ফলত সেই দেশবিলাকে এটা বিকল্প সাগৰীয় পথৰ অনুসন্ধানত নামি পৰিছিল এতিয়া পিছৰ প্ৰশ্নটো হৈছে ভাৰতবৰ্ষলৈ আগমন ঘটা প্ৰথম ইউৰোপীয় গোষ্ঠীটোৰ নাম কি এতিয়া উত্তৰটো হৈছে পৰ্টুগীজসকল এতিয়া ভাৰতবৰ্ষলৈ আগমন ঘটা প্ৰথম ৰূপীয় গোষ্ঠীটোৰ নাম হৈছে পৰ্টুগীজসকল কাৰণ ভাৰতবৰ্ষলৈ বিভিন্ন ধৰণৰ ৰূপীয় গোষ্ঠীৰ আগমন ঘটিছিলে তাৰে ভিতৰত প্ৰথম পটুগিজসকল আহিছিলে তাৰপিছতে ই বিভিন্ন ধৰণৰ মানে বিশেষকৈ অলণ্ডাছসকল বা ফৰাচীসকল ইংৰাজসকল মানে ভাৰতবৰ্ষলৈ আহিছিলে আৰু ইংৰাজসকলেই ভাৰতবৰ্ষত সুদীৰ্ঘ মানে বছৰ ধৰি মানে তেজ দি থাকিব পাৰিছিলে এতিয়া তোমালোকে ইয়াত ধৰিব পাৰিছা যে বিশেষকৈ মানে মানে পৰ্টুগীজসকল বা ইংৰাজসকল সেই হওক সেই লোকবিলাকে মানে কি হৈছিলে সাগৰীয় পথেদিহে মানে ভাৰতবৰ্ষৰ লগতে অন্যান্য দেশলৈ গৈছিলে এতিয়া পিছৰ প্ৰশ্নটো হৈছে আফ্ৰিকা মহাদেশৰ উত্তম আশা অন্তৰূপত উপস্থিত হোৱা পৰ্তুগীজ নাবিকজনৰ নাম কি তেওঁ কেতিয়া এই অন্তৰূপত উপস্থিত হৈছিলে এতিয়া উত উত্তৰটো হৈছে বাথালেমু দিয়াছ তেওঁ চৈধ্যশ সাতাশী খ্ৰীষ্টাব্দত এই অন্তৰীপত উপস্থিত হৈছিলে এতিয়া বাথালালেমু দিয়াছ মানে কি হৈছিলে পৰ্তুগীজ এজন নাবিক আছিলে তেওঁ এই চৈধ্যশ সাতান্নব্বৈ খ্ৰীষ্টাব্দত আফ্ৰিকা মহাদেশৰ দক্ষিণ দিশত অৱস্থিত হোৱা উত্তম আশা অন্তৰীপত উপস্থিত হৈছিলে এতিয়া তোমালোকৰ সুবিধাৰ্থে মই এখন মেপৰ সহায় লৈছোঁ আৰু যিখন মেপ মই গুগলৰ পৰা ডাউনলোড কৰি দেখাব বিচাৰিছোঁ এতিয়া পৰ্তুগীজসকল কি হৈছিলে মানে বিশেষকৈ বাথালিমুদিয়া যে মানে এটা বিশাল সাগৰীয় পথেদি আহি পেলাই আফ্ৰিকা মহাদেশৰ দক্ষিণ দিশৰ যিটো মানে কেপ অফ গুড হোপ বুলি কৈছে যিটোক আমি আচলতে উত্তম আশা অন্তৰীপ বুলি কয় সেই উত্তম আশা অন্তৰীপত এই সাগৰীয় পথেদি আহি উপনীত হৈছিলে ঠিক সেই একে পৰ্তুগীজ নাবিকেই আছিলে ভাস্কৰ আঙামা সেই ভাস্কৰ আঙামাই মানে কালিকট বন্দৰত উপস্থিত হৈছিলে এই সম্পৰ্কত তোমালোকক মই পিছৰ এটা প্ৰশ্নত ক'ম এতিয়া আশা কৰিছোঁ তোমালোকে বুজি পাইছা চাগে এতিয়া পিছৰ প্ৰশ্নটো হৈছে ভাৰত আৰু পাশ্চাত্যৰ মাজত সাগৰীয় পথ আৱিষ্কাৰ কৰা প্ৰথম পৰ্টুগীজ নাভিকজন কোন তেওঁ কেতিয়া আৰু ভাৰতৰ ক'ত পোনপ্ৰথমে উপস্থিত হৈছিলে এতিয়া এইটো এটা অতি গুৰুত্বপূৰ্ণ প্ৰশ্নোত্তৰ এতিয়া উত্তৰটো হৈছে ভাস্কৰ ডাঙামা তেওঁ চৈধ্যশ আঠান্নব্বৈ খ্ৰীষ্টাব্দত কালিকট বন্দৰত পোনপ্ৰথমে উপস্থিত হৈছিলে মানে ভাৰত আৰু পাশ্চাত্যৰ মাজত সাগৰীয় পথ মানে আৱিষ্কাৰ কৰা প্ৰথমজন পৰ্টুগীজ নাবিক আছিলে ভাস্কৰ দাগামা তেওঁ চৈধ্যশ আঠান্নব্বৈ খ্ৰীষ্টাব্দৰ কালিকট বন্দৰত উপস্থিত হৈছিলে এতিয়া তোমালোকে মেপখনৰ জৰিয়তে ধৰিব পাৰিছা যে পৰ্টুগীজ নাবিক ভাস্কৰ ডাঙামাই মানে এটা বিশাল সাগৰীয় পথেদি আহি পেলাই মানে ক'ত প্ৰৱেশ কৰিছিলে ভাৰতবৰ্ষৰ কালিকট বন্দৰলৈ আহিছিলে এটা বিশাল সাগৰীয় পথে ঠিক একেটা সাগৰীয় পথেদি মানে বাটালেমু দিয়া চাইছিলে বাথালেমু দিয়া চাইছিলে আফ্ৰিকা মহাদেশৰ মানে উত্তম আসান্তৰি পালে আৰু ঠিক তাৰ দহ বছৰৰ পিছতে মানে কি হৈছিলে পৰ্তুগীজ নাবিক ভাস্কৰ দাগামাই এই কালিকট বন্দৰত উপস্থিত হৈছিলে কিমান চনৰ চৈধ্যশ আঠানব্বৈ খ্ৰীষ্টাব্দত এতিয়া মেপৰ জৰিয়তে তোমালোকে বুজিবলৈ চেষ্টা কৰিব কাৰণ মেপৰ জৰিয়তে বুজিবলৈ চেষ্টা কৰিলে মানে তোমালোকে কথাখিনি বেছিকৈ মানে মনত ৰ'ব এতিয়া এইজনেই হৈছে ভাস্কৰ ডাঙামা এইখন ছবি কিতাপতো আছে তেওঁই মানে কি হৈছিলে চৈধ্যশ আঠান্নব্বৈ খ্ৰীষ্টাব্দত মানে কালিকট বন্দৰত উপস্থিত হোৱা প্ৰথমজন পৰ্তুগীজ নাবিক আছিলে এতিয়া পিছৰ প্ৰশ্নটো হৈছে জলপথেৰে পৃথিৱী প্ৰদক্ষিণ কৰিবলৈ সমৰ্থ হোৱা ইংৰাজ নাবিকজন কোন আছিল তেওঁ কেতিয়া পৃথিৱী প্ৰদক্ষিণ কৰিবলৈ সমৰ্থ হৈছিলে জলপথেৰে পৃথিৱী প্ৰদক্ষিণ কৰিবলৈ সমৰ্থ হোৱা ইংৰাজ নাবিকজন আছিলে ফ্ৰান্সিছ ডেক তেওঁ পোন্ধৰশ আশী খ্ৰীষ্টাব্দত জলপথেৰে পৃথিৱী প্ৰকাশ কৰিবলৈ সমৰ্থ হৈছিলে এওঁ আছিলে ইংৰাজ নাবিক কিন্তু আগৰ দুজন আছিলে বাথালিমু দিয়াজ বা পটু মানে ভাস্কৰ ডাঙ আমাৰ সেইসকল পৰ্টুগীজ নাবিক কিন্তু এইজন হৈছে ইংৰাজ নাবিক যিজনে পৃথিৱী ভ্ৰমণ কৰিবলৈ সমৰ্থ হৈছিলে জলপথেৰে তেওঁৰ নাম আছিলে ফ্ৰান্সিছ ডেক আৰু পোন্ধৰশ আশী খ্ৰীষ্টাব্দত এতিয়া এইজনেই হৈছে ফ্ৰান্সিছ ডেক এইখনৰ ছবিৰ কিতাপত আছে তেওঁৱেই মানে কি হৈছিলে পোন্ধৰশ আশী খ্ৰীষ্টাব্দত জলপথেৰে পৃথিৱী ভ্ৰমণ কৰিবলৈ সমৰ্থ হোৱা প্ৰথমজন ব্যক্তি মই আচলতে বাৰে বাৰে তোমালোকক মানে আওৰাই থাকিব বিচাৰিছোঁ কাৰণ যিমানেই আমি আওৰাই থাকিম সিমানেই কথাবিলাক বেছিকৈ মনত ৰ'ব সেয়েহে তোমালোকক মই বাৰে বাৰে ক'বলৈ বিচাৰিছোঁ এতিয়া পিছৰ প্ৰশ্নটো হৈছে ভাৰতভূমিত পোনপ্ৰথমে কোন ইংৰাজ নাবিকে অনুমতি পত্ৰলৈ কেতিয়া প্ৰৱেশ কৰিছিল এতিয়া ভাৰতভূমিত প্ৰথম অনুমতি পত্ৰলৈ জন মিলডেনহন নামৰ এজন ইংৰাজ নাবিকে প্ৰৱেশ কৰিছিলে তেওঁ পোন্ধৰশ নিৰান্নব্বৈ খ্ৰীষ্টাব্দত প্ৰৱেশ কৰিছিল এতিয়া ভাৰত ভূমিত প্ৰৱেশ কৰা প্ৰথমজন পৰ্টুগীজ নাবিক আছিলে তোমালোকে এইটো ভুল নকৰিবা প্ৰথমজন পৰ্টুগীজ নাবিক আছিলে ভাস্কৰ দাগামা তেওঁ চৈধ্যশ আঠান্নব্বৈ খ্ৰীষ্টাব্দত প্ৰৱেশ কৰিছিলে ঠিক প্ৰায় এশ বছৰৰ পিছতে মানে কি হৈছিলে ইংৰাজ নাবিকে ভাৰত ভূমিত প্ৰৱেশ কৰিছিলে আৰু তেওঁৰ নাম আছিলে জন মিলডেন হল কিন্তু ভাস্কৰ ডাঙামাই চৈধ্যশ আঠান্নব্বৈ খ্ৰীষ্টাব্দতে ভা মানে ভাৰতৰ কালিকট বন্দৰত উপস্থিত হৈছিলে ঠিক প্ৰায় এশ বছৰৰ পিছত এজন ইংৰাজ নাবিক তেওঁৰ নাম আছিলে জন মিলডেন হল তেওঁ পোন্ধৰশ নিৰানব্বৈ খ্ৰীষ্টাব্দত ভাৰত ভূমিত প্ৰৱেশ কৰিছিলে এতিয়া এইখিনিতে তোমালোকে মনত ৰাখিবৰ কাৰণে প্ৰথম মানে চৈধ্যশ আঠানব্বৈ খ্ৰীষ্টাব্দত কোন প্ৰৱেশ কৰিছিলে সেইটো তোমালোকে জানি থ'বা চৈধ্যশ আঠানব্বৈ খ্ৰীষ্টাব্দত আছিলে ভাস্কৰ ডাঙৰ ঠিক প্ৰায় এশ বছৰৰ পিছতে প্ৰায় নিৰান্নব্বৈ বছৰ বুলিয়ে ক'ব লাগিব বা এশ বছৰ বুলিয়ে ক'ব আমি পোন্ধৰশ নিৰান্নব্বৈ চনত কিয় কোনো হৈছিলে জন্মিলে উপস্থিত হৈছিলে ভাৰত ভূমিত তোমালোকে তেনেকৈ কথাবিলাক মনত ৰাখিবা চৈধ্যশ আঠান্নব্বৈ পোন্ধৰশ নিৰান্নব্বৈ চৈধ্যশ আঠান্নব্বৈত আছিলে ভাস্কৰ ডাঙামা আৰু পোন্ধৰশ নিৰান্নব্বৈত মানে ভাৰ ভূমিত প্ৰৱেশ কৰা ব্যক্তিজন আছিলে ইংৰাজ ব্যক্তি তেওঁ আছিলে জন মিলডেন হল এতিয়া পিছৰ প্ৰশ্নটো হৈছে ইংলিছ ইষ্ট ইণ্ডিয়া কোম্পানী কেতিয়া গঠিত হৈছিলে ৰাণী এলিজাবেথে এই কোম্পানীটোক কিমান বছৰৰ বাবে বেহা বেপাৰ কৰা অনুমতি প্ৰদান কৰিছিলে এতিয়া উত্তৰটো হৈছে ষোল্লশ খ্ৰীষ্টাব্দত ইংলিছ ইষ্ট ইণ্ডিয়া কোম্পানী গঠিত হৈছিলে আৰু ৰাণী এলিজাবেথে পোন্ধৰ বছৰৰ বাবে এই কোম্পানীটোক বেহা বেপাৰৰ বাবে অনুমতি প্ৰদান কৰিছিলে এতিয়া ষোল্লশ খ্ৰীষ্টাব্দত ইংলিছ ইষ্ট ইণ্ডিয়া কোম্পানী গঠন হৈছিলে আৰু এই কোম্পানী গঠন হৈ ভাৰতবৰ্ষত মানে লগতে বিশ্বৰ বিভিন্ন দেশত আচলতে বেহা বেপাৰৰ বাবে প্ৰস্তুতি চলাইছিলে এতিয়া তোমালোকে এই ছবিখনত ধৰিব পাৰিছা ছবিখনে মানে ইংলিছ ইষ্ট ইণ্ডিয়া কোম্পানীৰ ছবি আৰু যিখন ছবি মই গুগলৰ পৰা ডাউনলোড কৰি দেখাব বিচাৰিছোঁ এতিয়া সেই ষোল্লশ খ্ৰীষ্টাব্দত গঠন হোৱা ইংলিছ ইষ্ট ইণ্ডিয়া কোম্পানীয়ে মানে কি হৈছিলে ভাৰতৰ লগতে বিশ্বৰ বিভিন্ন দেশত তেওঁলোকে বাণিজ্য স্থাপন কৰিছিলে আৰু প্ৰথম অৱস্থাত ৰাণী এলিজাবে কি কৰিছিলে পোন্ধৰ বছৰৰ বাবে মানে বাণিজ্য স্থাপনৰ বাবে অনুমতি প্ৰদান কৰিছিল পিছৰ প্ৰশ্নটো হৈছে ইংলেণ্ডৰ ৰজা প্ৰথম জেমছে ভাৰতত বেহা বেপাৰ উদ্দেশ্যে কোনজন ব্ৰিটিছ সদাগৰাক কেতিয়া পঠিয়াইছিল কেপ্টেইন উইলিয়াম হুকিংছক ষোল্লশ আঠ খ্ৰীষ্টাব্দত পঠিওৱা হৈছিলে ইংলেণ্ডৰ ৰজা প্ৰথম জেমছে ভাৰতত বেহা বেপাৰ কৰিবৰ বাবে মানে কেপ্টেইন উইলিয়াম হকিংছত ভাৰতবৰ্ষলৈ পঠাইছিলে আৰু সেইটো কথা জানি থ'বা সেই সময়ত ভাৰতবৰ্ষত আছিলে মোগল সম্ৰাট জাহাংগীৰ আৰু জাহাংগীৰৰ ওচৰলৈ কেপ্টেইন উইলিয়াম হকিংছ আহিছিলে কিন্তু কেপ্টেইন উইলিয়াম হকিংছে জাহাংগীৰৰ পৰা মানে ভাৰতবৰ্ষত বাণিজ্য স্থাপনৰ বাবে অনুমতি বিচাৰিছিলে কিন্তু জাহাংগীৰে তেওঁৰ অনুমতি নাকচ কৰিছিলে নামঞ্জুৰ কৰিছিলে এই কথাটো তোমালোকে জানি থ'বা কেপ্টেইন উইলিয়ামছ হকিংছ সেই ক্ষেত্ৰত সফল হোৱা নাছিলে এতিয়া পিছৰ প্ৰশ্নটো হৈছে ইষ্ট ইণ্ডিয়া কোম্পানী ভাৰতত থিতাপ দুটা উদ্দেশ্য লিখা এতিয়া ইষ্ট ইণ্ডিয়া কোম্পানী ভাৰতত থিতাপ দুটা উদ্দেশ্য হ'ল এক নম্বৰটো বেহা বেপাৰ কৰা আৰু দুই নম্বৰটো হৈছে ভাৰতবৰ্ষত ইংৰাজ শাসন প্ৰতিষ্ঠা কৰা এটা বেহা বেপাৰৰ উদ্দেশ্যও তেওঁলোকে ভাৰতবৰ্ষত থিতাপ ল'ব বিচাৰিছিলে আৰু লগতে ভাৰতবৰ্ষত তেওঁলোকে ইংৰাজ শাসন মানে প্ৰতিষ্ঠা কৰিব বিচাৰিছিলে কিন্তু এই সপোন তেওঁলোকৰ বাস্তৱত পৰিণত হৈছিলে কাৰণ ইংৰাজসকলে থিতাপি লোৱাৰ পৰাই ভাৰতবৰ্ষত তেওঁলোকে লাহে লাহে বিভিন্ন ঠাইবিলাক মানে নিজৰ দখলত আনিব বিচাৰিছিলে আৰু লগতে অকল ভাৰতবৰ্ষই নহয় বিশ্বত মানে ইং ইংলিছ ইষ্ট ইণ্ডিয়া কোম্পানীয়ে তেওঁলোকে মানে বাণিজ্য স্থাপন কৰিবলৈ সমৰ্থ হৈছিলে সেইকাৰণে মানে ব্ৰিটিছ সাম্ৰাজ্যখনক সেই সময়ত মানে কি হৈছিলে বেলি মানুহ যোৱা এখন সাম্ৰাজ্য বুলিও কৈছিলে এতিয়া আশা কৰিছোঁ তোমালোকে বুজি পাইছা চাগে ইয়াতে ইষ্ট ইণ্ডিয়া কোম্পানীৰ সম্পৰ্কত আৰু এটা কথা কওঁ তোমালোকক যে ইষ্ট ইণ্ডিয়া কোম্পানী সোতৰশ সাতাৱন্ন চনত সংঘটিত হোৱা পলাচী যুদ্ধৰ মানে পিছৰ পৰা তেওঁলোকে ভাৰতবৰ্ষত স্থায়ীভাৱে মানে তেওঁলোকে বাণিজ্য স্থাপনৰ কাৰণে মানে এটা সুবিধা পাইছিলে তেওঁলোকে নিষ্কণ্টকভাৱে বাণিজ্য স্থাপনৰ এটা সুবিধা পাইছিলে আৰু ইষ্ট ইণ্ডিয়া কোম্পানীয়ে সোতৰশ সাতাৱনৰ পৰা প্ৰায় ওঠৰশ আঠাৱন্ন খ্ৰীষ্টাব্দলৈকে ভাৰতবৰ্ষত তেওঁলোকে মানে শাসন কৰিছিলে সেই কথাটো তোমালোকে জানি থ'বা এতিয়া পিছৰ প্ৰশ্নটো হৈছে কোন তিনিখন ঠাই লগ হৈ কলিকতা নগৰৰ সৃষ্টি হৈছিলে এতিয়া কালিঘাট সূতানতী গোবিন্দপুৰ এই তিনিখন লগ হৈ মানে কি হৈছিলে কলিকতা নগৰৰ সৃষ্টি হৈছিলে আৰু এই তিনিখন ঠাই তোমালোকে জানি থবা যে ষোল্লশ নব্বৈ খ্ৰীষ্টাব্দত চক চাৰ্ণক নামৰ কোম্পানী এজন বিষয়ে বংগ নবাবৰ লগত এখন চুক্তিৰ যোগেদি বছৰি বাৰশ টকাৰ খাজানা বিনিময়ত এই তিনিখন ঠাইৰ জমিদাৰী স্বত্ব কোম্পানীক প্ৰদান কৰিছিলে এই কথাটো জানি থ'বা কালিঘাটাৰ সুটান্তি গোবিন্দপুৰ নামৰ তিনিখন ঠাই জমিদাৰী স্বত্ত বছৰি বাৰশ টকাৰ বিনিময়ত ইংলিছ ইষ্ট ইণ্ডিয়া কোম্পানীক প্ৰদান কৰিছিলে আৰু এই তিনিখন ঠাই লগ হৈ কি হৈছিলে কলিকতা নগৰ সৃষ্টি হৈছিলে আৰু কলিকতাখন এতিয়া বৰ্তমান কি কলিকতাখন বৰ্তমান মানে ভাৰতবৰ্ষৰ এখন অংগৰাজ্য পশ্চিমবংগৰ ৰাজধানী সেই কথাটো জানি থ'বা আৰু লগতে আৰু এটা কথা জানি থ'বা যে পশ্চিমবংগতেই বৰ্তমান এতিয়া ভাৰতবৰ্ষত আটাইতকৈ ভাৰতবৰ্ষৰ ভিতৰত আটাইতকৈ বেছি ধান উৎপাদন হোৱা ৰাজ্য হৈছে পশ্চিমবংগ মানে ৱেষ্ট বেংগল এই কথাটো তোমালোকে জানি থকা এতিয়া পিছৰ প্ৰশ্নটো হৈছে ইংৰাজৰ প্ৰথম বাণিজ্য কেন্দ্ৰটো ভাৰতৰ ক'ত কেতিয়া স্থাপিত হৈছিলে এতিয়া উত্তৰটো হৈছে চুৰাটত ষোল্লশ পোন্ধৰ খ্ৰীষ্টাব্দ স্থাপিত হৈছিলে এতিয়া প্ৰথম অৱস্থাত যিহেতু মানে কেপ্টেইন উইলিয়াম হকিংছ ভাৰতবৰ্ষলৈ আহিছিলে তেওঁ সফল হোৱা নাছিলে তাৰপিছত মানে কি হৈছিলে ভাৰতবৰ্ষলৈ ৰজা প্ৰথম জেমছে চাৰ্ট মাছক পঠাইছিলে আৰু সেই সময়তো ভাৰতৰ মানে সম্ৰাট আছিলে মোগল সম্ৰাট আছিলে জাহাংগীৰ কিন্তু জাহাংগীৰে তেওঁক মানে পোনপটীয়াভাৱে এটা বাণিজ্যিক চুক্তি কৰা নাছিল যদিও তেওঁক এটা বাণিজ্যিক কোঠি স্থাপনৰ অনুমতি প্ৰদান কৰিছিলে আৰু সেই কোঠিটোৱে আছিলে চূৰাট তোমালোকে মনত ৰাখিবা সেই কোঠিটোৱে আছিলে চুৰাট আৰু সেই চুৰাট বন্দৰটো ষোল্লশ পোন্ধৰ খ্ৰীষ্টাব্দত স্থাপিত কৰা হৈছিল এতিয়া আশা কৰিছোঁ তোমালোকে বুজি পাইছা এতিয়া পিছৰ প্ৰশ্নটো হৈছে ফৰ্ট উলিয়াম কি ইংলেণ্ডৰ ৰজা তৃতীয় উইলিয়ামৰ সন্মানাৰ্থে কলিকতাত স্থাপন হোৱা বাণিজ্য কেন্দ্ৰটোৰ নামেই হৈছে ফৰ্ট উইলিয়াম এতিয়া ইংলেণ্ডৰ ৰজাৰ নাম আছিলে তৃতীয় উইলিয়াম আৰু তেওঁৰ নামেই এই বাণিজ্য কেন্দ্ৰটো স্থাপন কৰিছিলে সেই বাণিজ্য কেন্দ্ৰটো মানে কলিকতাত স্থাপন কৰা হৈছিল সহজ অৰ্থত তোমালোকে মানে কলিকতাত স্থাপন কৰা বা মানে ইংলিছ ইষ্ট ইণ্ডিয়া কোম্পানীয়ে কলিকতাত স্থাপন কৰা বাণিজ্য কেন্দ্ৰটোৰ নামেই হৈছে ফৰ্ট উইলিয়াম কেন্দ্ৰ বাণিজ্য কেন্দ্ৰ সেই তেনেকৈ তোমালোকে মনত ৰাখিলেও হ'ব এতিয়া এই ছবিবিলাক কিতাপতো আছে এইবিলাক হৈছে তোমাৰ মানে ফৰ্ট উলিয়াম বাণিজ্য কেন্দ্ৰৰ ছবি এতিয়া আজিলৈ তোমালোকলৈ আগবঢ়োৱা মানে পাঠটোৰ প্ৰথম খণ্ডৰ প্ৰশ্নোত্তৰসমূহ ইমানতে অন্ত পৰিছে এতিয়া আশা কৰিছোঁ তোমালোকে প্ৰশ্নোত্তৰসমূহ ভালদৰে তোমালোকে চাই চাহত আৰু তোমালোকে আকৌ কৈছোঁ যে এই প্ৰশ্নোত্তৰবিলাক যদি তোমালোকে বহীত লিখা নাই তোমালোকে লিখি ল'বা আৰু পৰৱৰ্তী খণ্ডত মই এই পাঠটোৰ মানে যিবিলাক প্ৰশ্নোত্তৰ থাকি গৈছে সেই প্ৰশ্নোত্তৰসমূহ আগবঢ়াম আৰু নৱম শ্ৰেণীৰ মানে সমাজ বিজ্ঞান বিষয়ৰ যিখিনি পাঠ মই আগবঢ়াবলৈ বাকী আছে সেই পাঠবিলাকো অনাগত দিনত তোমালোকলৈ আগবঢ়াবলৈ চেষ্টা কৰিম আৰু যিসকল ছাত্ৰ ছাত্ৰীয়ে মোৰ এই চেনেলটো অৰ্থাৎ এডুকেট ষ্টুডেণ্ট নামৰ চেনেলটো এতিয়াও ছাবস্ক্ৰাইব কৰা নাই সেইসকল ছাত্ৰ ছাত্ৰীয়ে এই চেনেলটো ছাবস্ক্ৰাইব কৰি থবা আৰু লগতে মানে একাধিক্ৰমে ভিডিঅ'সমূহ পাবলৈ কাষতে থকা বেল আইকণটো প্ৰেছ কৰি থবা আৰু যদি তোমালোকে মোৰ এই ভিডিঅ'টো ভাল পাইছা তেনেহ'লে এটা লাইক কৰিবা কাৰণ লাইক কৰিলে পৰৱৰ্তী সময়ত আৰু ভিডিঅ' বনাবলৈ মই যথেষ্টখিনি উৎসাহিত হৈ উঠোঁ আৰু লগতে শ্বেয়াৰো কৰিবা অনাগত দিনত নতুন ভিডিঅ' লৈ অহাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ ইমানতে সামৰণি মাৰিছোঁ ধন্যবাদ